এ আসক গাইস, আজি আমাৰ ঘৰত মাংস বনি আছে। এজনী বৌ হয় মাংস বনাই আছে। ইয়াৰ ৰাতিপুৱাই দুবাই বৌ বনাইছ ন? এ আসক, হাই হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল। কি খবৰ আপোনালোকৰ? মোৰ কোনদিনাখন ভাল লাগে কচোন? মোৰ এটাই বেয়া লাগি আছে, মোৰ ফলোৱাৰ্ছ কিয় বঢ়া নাই, আপোনালোকে কিয় মোক চেনেলটো ফ'ল' কৰি দিয়া নাই। কৰি দিয়ক আকৌ, তেতিয়াহে মন যায় বেছিকৈ ভিডিঅ' বনাবলৈ। এনেকুৱাখন কৰিলে নহ'ব নহয়, নিজৰ গাঁৱৰ ছোৱালীচোন, কৈ দিবি আকৌ চবে, তেতিয়াহে মোৰ ভিডিঅ' বনাবলৈ বেছি উৎসাহিত হওঁ। চ' গাইজ, এয়া হৈছে মোৰ ব্ৰইলাৰ ঘৰৰ। আজি মই এই গোটেইখিনি ব্ৰইলাৰ বিদায় দি দিম আজি গধূলি বা কাইলৈ ৰাতিপুৱা। তো তোমালোকে যাবাগৈ নিজৰ নিজৰ ঘৰলৈ। তোমালোকক আৰু মই খোৱাবও নোৱাৰোঁ আৰু। তহঁতি এনেকুৱা পইচা খাইছ দানা, এনেকুৱা দাম, মানে মাথা ঘোলা হৈ যায় জানা, এনেকুৱা দানা খাই। এই ডাঙৰ বস্তাটো মাত্ৰ দুদিন যায় 2800 টকা লয়, মাথা বেয়া হৈ যায়। আৰু নোখোৱাং আৰু তহঁতক, ইমান খোৱালো তহঁতি আৰু নাখাবি আৰু দেই, যাবিগৈ দেই ঘৰলৈ, তহঁতি নিজৰ কাবাৰ কাৰোবাৰ পেটলৈ যাবিগৈ দেই, আৰু আমাৰ ঘৰত নোখোৱাং তহঁতক, তাইলৈ পৰা বিদায় দি দিম দেই। গাইজ গাইজ গাইজ, সেইদিনাখন যে মই আপোনালোকক লাইশাকখিনি দেখাইছিলোঁ, এইখিনি লাইশাক চাওক, ইমান ডাঙৰ হৈ গ'ল, অলৰেডি খাব পৰা হৈ গ'ল, তহঁতি ইমান ডাঙৰ হ'লি, খাম দেই তহঁতক, ৰ ৰ ৰ। আমি তাৰমানে বিচুটো লাইশাক, এয়া চাওক ইমান ডাঙৰ ডাঙৰ লাইশাক পাত, ৱা। এয়া আমাৰ মায়ে পোহা হাঁহকেইটা, আপোনালোকে খাবলৈ আহিবি দেই কেতিয়াবা। আমাৰ আমাৰ ঘৰত খাব নিদিয়ে, তহঁতিয়ে খাব আহিবি, তেতিয়া দিয়ে বা আলহী আহিছে বুলি। এয়া গাছ, মই তামোল খাওঁ বুলি কৈছিলোঁ নহয়, মুখামত তামোল খাই আছোঁ। মই তামোল বহুত খাওঁ দেই, এয়া চা মাহী তামোল। এফালা বিল্লি, ইধৰ আও বিল্লি, ঐ ক'ত পেলাইছে, ক'ত পেলাইছে, ক'ত পেলাইছে, ক'ত ৰ ৰ এফালা। গাইজ, মই আজি কাপোৰ ধুলোঁ ইমানখিনি, ৰ'দত মেলি থৈছোঁ, শুকাব, এতিয়া চপাই লৈ আনিম। আমি এতিয়া ক'লৈ গৈ আছোঁ? কিয় কাপোৰ কিনিবলৈ? অঁ, আজি মানে আমি গৈ আছোঁ এই বেটীজনীৰ কাৰণে কাপোৰ কিনিবলৈ আৰু বজাৰ কৰিম। চ' গাইজ, এয়া হৈছে বিশাল মাৰ্কেট। অঁ, আমি এতিয়া সোমাম। এতিয়া গাইজ, মানে আমাৰ বিশাল মাৰ্কেটত সোমালোঁ, বেটীৰ কাৰণে কাপোৰ কানি কিনিলোঁ। ভাবিছোঁ এতিয়া আমি কিবা চাওমিন, বেটী বোলে কিবা চিকেন ললিপপ খাই বোলে, আৰু বোলে ভণ্টিজনী বোলে ফ্ৰাইড ৰাইচ খায়, সেইটো কাৰণে এতিয়া মই বনাবলৈ কৈ দিলোঁ। আৰু তেখেতে বনাই আছে আমাৰ কাৰণে, ইয়াত চিকেন চাওমিন বনাই আছে, ইয়াত চাওমিন কেইডাল দি দিলে। আৰু এইখিনি বনাই মেলি হোৱাৰ পাছত আমি মানে ইমানেই ইয়াত খাম, একদম ৰাস্তাত খাইছোঁ আমি, কোনো ৰেষ্টুৰেণ্ট ভিতৰত গৈ পেলাই সোমাই কিনে খোৱা নাই। আমি নৰ্মেল মানুহ, আমি তেনেকৈ খাওঁ, আমাৰ তেনেকৈ হোটেলত যাবলৈ পইচা নাই। চ' গাইজ, এই মানুহজনে বনাই আছে, পূৰা টেষ্টিকৈ বনাইছে, দেখোঁতে লাগিছে নাই টেষ্টি বুলি, মোৰ কিন্তু যে দেখোঁতে লাগিছে দে বহুত টেষ্টি বুলি। মই আজিয়ে নহয় বা বহুত খাওঁ এইবিলাক খাই খাই, মই মানে এটা টাইমত ইমান ক্ষীণ আছিলোঁ, পূৰা এইবিলাক খাই খাই মানে পূৰা শকত হৈ গ'লোঁ। চ' গাইজ, ইয়াত বনাই আছে, বনাই আছে, বনাই বনাই হ'ব এতিয়া, আৰু সোনকালে বনাই আকৌ খাবলৈ মন গৈছে নহয়, হ'ব এতিয়া খাম এতিয়া দেই। চ' গাইজ, আমি মানে তিনিজনীয়ে মিলি পেলাই মানে, মই খাইছোঁ চিকেন চাওমিন, ভণ্টিয়ে খাইছে ফ্ৰাইড ৰাইচ, আৰু এয়া বেটীয়ে খাইছে ললিপপ। আমি চবেই মানে মিলি পেলাই ললিপপ খাইছে। খাই কেনেকুৱা লাগিছে? কিমান ভাল? ইয়ে বেটা, তুমি কি খাইছা টাউনলৈ আহি? চিকেন ললিপপ খাইছা? চাওঁ চাওঁ কেনেকৈ খা। গাইজ, আমি ইয়াত পিঁয়াজ, দানা আৰু ইয়াত গোলো পেকেট লৈ ল'লোঁ। গাইজ, এতিয়া আমাৰ বজাৰ কৰা হৈ গ'ল, চব বেটীৰ কাৰণে কাপোৰ কানি আৰু দানা চানা কিবা কিবি, এতিয়া ডাইৰেক্ট ঘৰ যাওঁ।